আজি আপোনালোকক দেখুৱাম এগৰাকী বোৱাৰীৰ কাহিনী, যি নিজৰ শাহুৱেকৰ নামে তেওঁ ব্যৱসায় প্ৰতিষ্ঠান এটা আৰম্ভ কৰি বছৰেকত লাখ লাখ টকা উপাৰ্জন কৰি আছে। আমাৰ চিল্কৱৰ্ম আছে দেই। সকলোকে স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। মই আছো ৰুদ্ৰসাগৰত আৰু এইফালে আছে জয়ন্তী টেক্সটাইল। জয়ন্তী টেক্সটাইল বুলি কোৱাৰ লগে লগে আপোনালোকে গম পাইছে যে ইয়াত আমি কাপোৰ চাবৰ কাৰণে আহিছো। কি কাপোৰ, কেনেকুৱা কাপোৰ, সকলোখিনি কথা ক'ম আৰু এযোৰ কাপোৰ কেনেকৈ বনোৱা হয়, ইয়াৰ আঁৰত কি কি আছে, সকলোখিনি কথা আপোনালোকক বিৱৰি ক'বলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা কৰি মই ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰিছো। এতিয়া মই চিনাকি কৰি দিম বৌ লগত, যাৰ মানে এখন হেণ্ডলুমখন হয় আৰু এইফালে আছে বৌ। নমস্কাৰ বৌ। নমস্কাৰ। হেণ্ডলুমখন আপোনাৰ শাহু নামত আছে? হয়। আৰু আপোনাৰ নামটো কি? মোৰ নাম মৰমী দত্ত দুৱৰা। আৰু বৌ ঘৰলৈ এনেকে সোমাই আহিয়ে মানে একদম এটা বস্তু দেখিবলৈ পাইছো, এইফালে একদম ধুনীয়াকে কাপোৰ লাগি আছে। এযোৰ কিহৰ হয়? এযোৰ টচৰ কাপোৰ। এযোৰ টচৰ কাপোৰ এনেকে লাগি আছে। আপোনাৰ ঘৰৰ পৰাই মানে ব্যৱসায়টো আৰম্ভ হৈ আছে? হয়, ঘৰৰ পৰাই। ঘৰৰ পৰাই আপুনি মানে চেল হৈ থাকে আৰু। আৰু বৌক এতিয়া মই এটা কথা সুধিম দেই, এতিয়া যিহেতু আপুনি বিহুৰ আগে আগে এটা মানে হেৰি হ'ল যে আপোনাৰ পাৱাৰলুম আৰু হেণ্ডলুম এইটোটাৰ মাজত এটা এটা হেৰি আহি গ'ল যে পাৱাৰলুমৰ বস্তুখিনি বন্ধ হৈ গ'ল, হয় নাই? এই পাৱাৰলুম আৰু হেণ্ডলুম এই দুটা বস্তু মানুহে মানে সঠিককে কিন্তু নাজানে। কিনো পাৱাৰলুম কিনো হেণ্ডলুম, মানে যিখিনিয়ে জানে জানে, কিন্তু সৰ্বসাধাৰণ বহুত মানুহে নাজানে। আপুনি অকণমান কৈ দিয়ক সেইটো। এতিয়া পাৱাৰলুম মানে মেচিনত বনোৱা হয় আৰু হেণ্ডলুম মানে গোটেই সম্পূৰ্ণ কামখিনি মানে হাতেৰে কৰা হয়। হাতেৰে কৰা হয় আৰু আপোনাৰ ইয়াত গোটেইখিনি হেণ্ডলুম হয়? গোটেইখিনি হেণ্ডলুমেই আমাৰ। এতিয়া বৌ য'ত মানে হাল চাল আছে তালৈ আমি যাম আৰু আপোনালোকক ধুনীয়াকৈ দেখাম, গতিকে বৌ আৰু আমাক লৈ গৈ আছে। নহ'লা ববিন বনালে, ববিন বনোৱাৰ পাছত ইয়াত মানে ববিনবিলাক লগাই বাতি কৰা হয়। আজি মানে তাত দেখিছো মই আহি পাই পিনি মানে অলৰেডি বাতি কৰা হৈ গ'ল, সেইটো মই দেখুৱাব নোৱাৰিছো এতিয়া, কিন্তু বাকীখিনি আপোনালোকক দেখাই আছো ধুনীয়াকে। ইয়াত ববিন লগাই পিনি তাঁত বাতি কৰা হয়। আগত যিহেতু আমি গাঁৱত দেখিছিলো যে এনেকে খোজকাঢ়ি গৈ পিনি তাঁত বাতি কৰাটো, এতিয়া মানে এনেকে কৰা হয় ইয়াত। ইয়াত মানে অলপ সহজ হয় আৰু, সহজ হয় এনেকে হেৰি কৰি কৰি কৰা হয় পকাই পকাই। এতিয়া মানে কম জেগাটো কৰিব পাৰে, বহুত কম জেগাটো কৰিব পাৰে এতিয়া। ইয়াৰ পাছত আকৌ মানে টুলুঠালে নিয়া হয়। টুলুঠালে নি ইয়াত এতিয়া বৰাজ ভৰোৱাও কমপ্লিট হ'ল। এয়া বৰাজ ভৰালে গামোচা। এতিয়া ইয়াৰ পৰা আমি শালত মানে হেৰি উঠাবগে আৰু। এইফালে ৰাজভৰোৱা কমপ্লিট হৈ গ'ল, এইখন ৰাজভৰোৱা কমপ্লিট হ'ল, এইফালে গামোচা লাগি আছে শালত আৰু এইফালে ৰাজভৰোৱা হৈ গ'ল। আৰু এতিয়া নিব আপোনাৰ শাললে। আপোনাৰ ইয়াত এতিয়ালৈকে মানে কিমানখন শালত এতিয়া কাপোৰ লাগি আছে? 11খন শালত লাগি আছে। ইয়াত আমাৰ সকলোবিলাক কাপোৰ বনোৱা হয়, পাট, মুগা, টচ, এৰি আৰু কটন, পদ্মিনী, সেই গোটেইবিলাকেই বনোৱা হয়। প্ৰডাকশ্যনটো কৰাৰ পাছত আপুনি মানে আপোনাৰ ইয়াৰ পৰা কোন কোন জেগালৈ যায়? এই প্ৰায় অসমৰ প্ৰায়বিলাক জেগালৈকে যায়, তাৰোপৰি বাহিৰলৈও কিছুমান পঠিওৱা। এতিয়া এয়া ইয়াত হেৰি ফুল হেৰি বনাই আছে, গামোচা গামোচা ফুল কৰি আছে ইয়াত। এইটো হৈছে জেকাৰ্ড মেচিন। এই জেকাৰ্ড মেচিনটো কাম কি হয় আচলতে? এইটো ফুল সেই মেচিনটোৰ সহায়েৰে ফুল উঠোৱা হৈছে, কাৰ্ড এইবিলাক। আগত চানেকি তাৰমানে গামোচা শালত অৰাৰ পাছত এই ফুলবটো গঁঠা হয়। ফুলবটো গাঁঠিলে ইয়াৰ সহায়ত এই মেচিনৰ পৰা ফুলটো ইয়াত উঠিব। এনেই দিনটো আপোনালোক কিমান গামোচা ওলায় মানে? আমাৰ দিনটোত 50-60খন গামোচা ওলায়। আৰু এইটো এটা যঁতৰ, যঁতৰটোত যিটো মহুৰা বতা হয় আৰু মহুৰা এইফালে লগাই থোৱা আছে। মহুৰা ক'ত লগাই থোৱা আছে দেখাই দি, এইটো মহুৰা ইয়াত লগাই থোৱা আছে, এইটো মহুৰা সেইটোত লগাই পিনি বাটে আৰু ইয়াত লগাই দিয়ে আৰু এনেকে বৈ থাকে। অকণ বৈ দিয়া,
আৰু এইফালে দাদা একদম পাতৰ কাপোৰ বৈ আছে নমস্কাৰ দাদা নমস্কাৰ এইযোৰ মানে ৰঙা আপুনি পাতৰ কাপোৰ বৈ আছে কি পাৰি আছে ন চাইডত পাৰি আছে বগা পাৰি আছে বগা পাৰি আছে আৰু এইফালে বাইদেউ অকণমান কৈ আছে পাতৰ কাপোৰ বোৱা আছে যে পাতৰ মানে এইটো এতিয়া বিহুত মানে বহুত গামোচা অৰ্ডাৰ আছিলে যে সেইকাৰণে গোটেই গামোচাৰ হেৰিটো বেছি আছে এতিয়া ইভাগেতো আমাৰ গোটেইখিনিয়ে বোৱা হয় মুগা টচ এতিয়া এই পাতৰ এইটো বোৱা আহিছে আৰু কলা পাতৰ লগাই থোৱা আছে এযোৰ পাতৰ পিয়ৰ পাতৰ কাপোৰ হয় আপোনাৰ কিমান দামত আহি যায় চাৰে আঠ মানৰ পৰা আহি যায় চাৰে আঠ মানৰ পৰা আহি যায় আৰু পিয়ৰ পাতটো মানুহে কেনেকে চিনি পাব এইটো পিয়ৰ পাতটো মানে তুমি যেতিয়া সূতাটো পুৰিবা পুৰিলে হেৰি হৈ যায় গুৰি হৈ যায় মিহিকে চাইটো ওলাই যায় তেতিয়াই গম পাবা পিয়ৰ আৰু আপুনি পাতটো ক'ৰ পৰা আনে পাতটো আমাৰ গুৱাহাটীৰ পৰা আনা হয় গুৱাহাটীৰ পৰা আনে আৰু এইটো দাদা ইয়াত কিমান কাম কৰা কিমান দিন হ'ল ছবছৰ ভাল লাগিছে কৈ ভাল লাগিছে গামোচা বৈয়ে আছা নে বিহুত কাৰোবাক গামোচা দিলা হয় নেকি বিহুত গামোচা কাকো দিয়া নাই চাই এইফালে এইফালে মুখখন দেখাই দিয়া আকৌ একদম বহুত ধুনীয়া গামোচা বৈ আছে কাৰোবাক লাগিলে কণ্টেক্ট কৰিব আৰু কাৰোবাৰ আৰু আপোনাক এইখিনিতে এটা কথা হ'লো দেই এইটো মানে এতিয়া বহুতো নিবনুৱা ল'ৰা ছোৱালী আছে আৰু এইটো কামৰ ওপৰত বহুত মানে আজিকালি কৰিবলৈ মন কৰিছে যিমান দেখো আপুনি ফেচবুকটো খোলাৰ লগে লগে আপোনাৰ মানে কাপোৰ বিজনেছ এটা দেখিবলৈ পাওঁ মানে লাইভ কৰিছে কাপোৰ দেখাইছে কিবা এটা কৰিছে আপুনি এই ব্যৱসায়টো কৰি কিমান লাভৱান হ'ব বুলি ভাবে মই লাভৱান হ'ব বুলিয়ে ভাবোঁ আপুনি যিহেতু কৰি আছে ইমান বছৰ কৰি আছো যেতিয়া আৰু এতিয়া হেৰি মেচিনত বনোৱা হেৰি কাপোৰবিলাক বন্ধ কৰিছে যে এতিয়া মানে বিক্ৰীও ভাল সেইকাৰণে সেইকাৰণে আমাৰতো গামোচাই গোটেইখিনিতে লগাই থৈছোঁ এতিয়াও অৰ্ডাৰ শেষ হোৱা নাই আৰু হেৰি এইবাৰ বিহুত চাগে পুৰা গামোচা পুৰা গামোচা দিবহে পৰা নাই দিবহে পৰা নাই তাকে আৰু অকণমান অকণমান এইফালে বৈ আছে চবকে দেখাই দিছোঁ অকণমান এইফালে বাইদেউ একদম পুৰা ফটো ফটো কৰি একদম বৈ আছে হেৰি নহয় গান এটা শুনিছিলে নাই এইফালে ভণ্টিয়ে পাৰিব যত পাইছো হেৰি পাৰিবা নি পাৰিবা হয় নাই অকল খেতি খেতি কৰি বৈ থাকিলে নহব নহয় গম পাইছা নাই শুনিছা নাই গাবও পাৰিব লাগিব অকমান গাই দিয়া যে চবে কৈ আছে মানে আমাৰ বোলে ফুল কাম কৰা এনাৰ্জি দিয়া মানুহ এজন আছে বোলে আমাৰ লগত আৰু সেইজন আপুনি বুলি কৈছে হয় নেকি কথাটো আমি গৈ ওলালো তাত লাহৰি বহিবলৈ কিবা পাৰি দিছিলা গাতে নাই তৰণি ৰসক পচক ঢোলৰ মাতত তুলুঠা কপে ঘনাই ঘনাই সূতা ছিগে আৰু ছিগে নাচনি আৰু ছিগে নাচনি জৰি এইফালে নাচনি জৰি ছিগি পাইছে নেকি কেতিয়াবা পাইছে আৰু এইফালে বাইদেউৰ শালত একদম ৰেডি হৈ থকা কেইযোৰমান কাপোৰ আপোনালোকে বহুত কাপোৰ আছে কিন্তু তাৰ মাজতে মই কেইযোৰমান কাপোৰহে দেখাবলৈ কৈছোঁ বাইদেউক এযোৰ পাতৰ ন এযোৰ মেইন ছেট হয় এইটো হিংখাপ ডিজাইনৰ এইটো মেইন ছেটৰ মেখেলা এখন আমাৰ চিল্ক মাৰ্ক আছে দেই এইটো চিল্ক মাৰ্ক হয় আৰু এইফালে আছে চাৰ্টিফিকেটখন চিল্ক মাৰ্ক চাৰ্টিফিকেট এখন চাদৰখন গোটেই গাতে কাম কৰা আছে এখন চাদৰখন গোটেই গোটেইখনতে ফুল আছে গোটেই মানে গাটোতে কাম কৰা আছে ইয়াত এতিয়া চাইড পটি আৰু ব্লাউজ পিচ ৰিহা আছে লগত তাৰপাছত
এইটো হৈছে পিয়ৰ মুগাৰ ছেট এটো এবিলাক খুটা আমাৰ ঘৰত মেচিন আছে খুটা ঘৰতে কটা অ অ মুগা এজো পিয়ৰ মুগা এজো পিয়ৰ মুগা আমাৰ ঘৰ মানে কোকন আনি পানি ঘৰতে কটা হয় খুটা কাৰোবাৰ বিয়া যদি পাতিবলগীয়া আছে অৰ্ডাৰ দিব পাৰে বাইদেউ ইয়াত নাম্বাৰটো ডেছক্ৰিপশ্যনত দিয়া থাকিব আপোনালোকে একদম দিব পাৰে বহুত ধুনীয়া ধুনীয়া কাপোৰ আৰু এটা কথা বাইদেউ আপোনাক যদি ডিজাইন দিয়া হয় বোলে মোক এইটো ডিজাইনৰ কাপোৰ লাগিব তেতিয়া আপুনি বনাই দিব পাৰিব অঁ বনাই দিয়া হয় তেনেকে আপোনাৰ নিজৰ পছন্দ ডিজাইন দিলেও তেনেকে দিয়েহি আমাক অঁ অঁ আৰু টচৰযোৰ এনেই ওপৰতে দিলোঁ দেই এখন টচৰ গামোচা এতিয়া প্ৰায় গামোচা প্ৰায় এটা পিচহে আছে কটন গামোচা প্ৰায়খিনি মানে ৰেগুলাৰ বিক্ৰী হৈ থাকে এখন টচৰ গামোচা টচৰ গামোচা এখন কিমান দাম হ'ব এখন 2500 এই গছ ডিজাইন এইটো বেলেগ বেলেগ দামো হব ধৰা ডিজাইন লৈ লৈ দাম হয় আৰু তাৰপাছত এখন পিয়ৰ এৰি ষ্টল এইটো ৰেড এৰি ৰেড এৰি তাৰপাছত এইটো হৈছে হোৱাইট এৰি এইটো হোৱাইট এৰি এইবিলাকৰ দাম কিমান এইবিলাকো ডিজাইন লৈয়ে দাম হয় আৰু ডিজাইন লৈ দাম হয় ন মই আপোনাৰ ইয়াত টচৰ কাপোৰযোৰ বহুত ধুনীয়া দেখিছোঁ মানে কালাৰ কম্বিনেশ্যনটো বহুত ধুনীয়া লাগিছে এতিয়া টচৰ ছেটবিলাকো ৰেগুলাৰ বিক্ৰী হৈ থাকে যে বিশেষ নাইয়েই ষ্টকত এই দহি চহি আপোনাৰ ইয়াতে বাতি দিছে নে দহি ইয়াতে মানে বিচাৰিলে বাতি দিয়া হয় আৰু কিছুমানে নিজৰ ইচ্ছা মতে বাতি লৈ যে এইযোৰ এখন টচৰ চাদৰ তাৰপাছত কলা সেইটো পাটৰ এটা ধুনীয়া ছেট আছে পিয়ৰ পাটৰ এইটো চিলভাৰ গুণাৰ এইটো পাটৰ হয় এইটো পিয়ৰ পাটৰ পিয়ৰ পাট ব্লেকত আৰু এইটো হোৱাইট গুণা আমাৰ ধৰা গোটেই বাহিৰলৈও যায় কিছুমান কাপোৰ আৰু ইয়াৰতো মানে মানে ইভাগেও বিক্ৰী হয় বেলেগ বেলেগ ডিষ্ট্ৰিক্টলৈ গৈ থাকে তাৰপিছত এইবিলাক সৰু গামোচা এতিয়া এপিছে আছে ৰেগুলাৰ 50খন কাটিলেও মানে প্ৰায় গৈয়ে থাকে আৰু এইটোৱে বেছি চেল হয় মানে এটা চাইজে ফুলৰ এইটো চাইজৰ আৰু আমাৰ পিয়ৰ কটন সূতা একো মানে পলিষ্টাৰ বা অন্য সূতা নাথাকে মই বাইদেউ যোনটো ভাল আছে বাইদেউ ঘৰ গোটেই ঠিকনাটো মই আপোনালোকক দি দিম মানে আপোনালোকে আহি পিনি কাপোৰ অৰ্ডাৰ কৰিব পাৰিব তথাপিতো মই বাইদেউক কৈছো অকণমান আপুনি কৈ দিয়ক আপোনাৰ এড্ৰেছটো মোৰ এড্ৰেছটো হৈছে শিৱসাগৰ এই ৰুদ্ৰসাগৰ বুলি কয় ইয়াত মানকটা তিনিআলিৰ কাষতে আৰু জয়ন্তী টেক্সটাইলছ তাৰপাছত মোৰ ফোন নাম্বাৰটো হ'ল 9854125888 আৰু এটা নম্বৰ আছে 9854164444 ডেছক্ৰিপশ্যনত দিয়া থাকিব আপোনালোকে চেক কৰিব যদি ভাল লাগিলে গৈ পিনি অৰ্ডাৰ কৰিব আৰু বাইদেউক ছাপৰ্ট কৰিব ইমান ধুনীয়া কাম এটা কৰি আছে আৰু আপোনাৰ ইয়াত কিমানজন মানুহে কাম কৰি আছে এতিয়া আমাৰ ইয়াত প্ৰায় 11খন শাল চলি আছে 11জন তাৰ উপৰি হেল্পাৰ 2জন আছে এগৰাকী মাইকী মানুহে ইমান ধুনীয়াকে কাম কৰি আছে তাৰ কাৰণে বাইদেউলৈ বহুত বহুত ধন্যবাদ আৰু ভিডিঅ'টো বেছি দীঘল কৰি নাথাকো যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব শ্বেয়াৰ কৰি বাইদেউক অকণমান আগবাঢ়ি যাব সহায় কৰিব বুলি আশা কৰি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ।